कृष्ण हरे राम, कृष्ण हंकार गुरु हरे राम राम राम। कृष्ण हे परम कृपालु बाप आय समस्त आपना हब सबारे শ্রীচৰণত আমাৰ শ্ৰদ্ধা ভক্তি নিবেদন কৰিছো। আমি ক্ৰমশ আগবঢ়াই অহা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ ভক্তিপ্ৰদীপ গ্ৰন্থভাগীৰ পাঠৰ লগত সংগতি ৰাখি শ্ৰদ্ধাৰ নিপেন শইকীয়া বাপজনাই যি ভক্তিতত্ত্বযুক্ত পৰ্যালোচনা আগবঢ়ালে আমিও শ্ৰৱণ কৰি আনন্দ লভিলোঁ। বাপজনাক আমাৰ সেৱা নিবেদিছোঁ, পাঠ কৰিবলৈ লৈছোঁ। অৰ্জুনৰ আগত শ্ৰীকৃষ্ণৰ সুশীল ব্ৰাহ্মণ আৰু চণ্ডালিনীৰ সংবাদ কথন। দুৰ্বাক্ষত ঘৃত তিল মিশ্ৰ কৰি বহ্নিত দিলায়াহুতি ভূমিত পৰিয়া কৃতাঞ্জলি হুয়া কৰিবে লাগিলা স্তুতি। এ ৰাম বিষ্ণুতু অধিক ইন্দ্ৰেহে দেৱতা মানিয়া মনে সুশীল মহাস্বৰ্গ পদ দিবন্ত বুলিয়া তানে স্তুতি আৰম্ভিল। পদ আৰম্ভৰ মুনি মনোহৰ কৰ্ণত অমৃত শ্ৰব বৰ্ণায়া ইন্দ্ৰক মহাগুণগণ সুশীল স্তুতি বি নাও। নমো জলধৰ সুন্দৰ শৰীৰ সহস্ৰ নয়ন দেৱ কেশৱৰ তুমি ঈশ্বৰ জানিয়া ত্ৰিজগতে কৰে শিৱ। উৰ্বশীৰ মহা আনন্দদায়ক দিব্যৰত্নে জ্বলৈ কায় পৰম প্ৰভাৱ তুমি অগণিত দানৱ পতংগ প্ৰায় হে কৃপালু বৈষ্ণৱ সমস্ত দীপাদাস আইগৰাকীয়ে ক্ৰমশ আগবঢ়াই অহা শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ ভক্তিপ্ৰদীপ শাস্ত্ৰৰ আমি লগতে পৰ্যালোচনাও আগবঢ়াবলৈ যত্ন কৰিছোঁ। সুশীল ব্ৰাহ্মণৰ ভক্তিৰ সংস্কাৰহীনতা, চন্দালিনীৰ হীন জাতিত জন্ম হৈও ভক্তিৰ শুদ্ধতা, ভক্তিপ্ৰদীপ শাস্ত্ৰত গীতাই দৰ্শন কৰা এক শৰণ,
চন্দ্ৰালিনীৰ লগত গভীৰ ৰহস্য হৈ যেনেদৰে নিৰ্বাহ হৈ আছে, গংগাৰ পাৰত সুশীল বাহ্মণে ইন্দ্ৰদেৱৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰি দুৰ্বাৰ তিল ঘৃত মিশ্ৰিত কৰি পৰশু প্ৰচাৰেৰে ইন্দ্ৰদেৱতাৰ যজ্ঞ সাধনাৰে জীৱনৰ সুখ ভোগ আৰু বিষয় বাসনাবিলাকক যেন ভিক্ষা কৰিছে দেৱতা ইন্দ্ৰৰ পৰা। দেৱতা ইন্দ্ৰক যদি পূজিবলৈ হয়, ইন্দ্ৰস্বৰূপ দেৱতাক যদি কেশৱৰ উপাসনীয় বুলি ক'বলৈ হয়, তেতিয়াহ'লে সুশীল স্বৰূপ ব্ৰাহ্মণৰ ভক্তিৰ জ্ঞানৰ দৈনতা ভক্তিপদী শাস্ত্ৰত গুৰুজনাই আমাক দৰ্শন কৰাইছে। ভগৱন্ত কৃষ্ণৰ বাহিৰে অন্য দেৱক যদি কেনেবাকৈ ভকতি কৰে, সেই ভকতিক ভকতি বুলি নকৈ সেই ভকতিক ব্যভিচাৰ বুলিহে কোৱা হয়। ভগৱন্ত কৃষ্ণই হ'ল জগতৰ স্ৰষ্টাৰু স্ৰষ্টা সৰ্বদ্ৰষ্টা, সমস্ত জগতক উদ্ধাৰ কৰোঁতা। ভগৱন্ত বিষ্ণুৰ দাসৰো দাসৰ যোগ্যহে ইন্দ্ৰ। এই ইন্দ্ৰ দেৱতাই নিজৰ ৰাজ্য আৰু স্থান হেৰুৱাই মৰ্যাদাবিহীন হৈ কত দুখ কষ্টৰ লাঞ্ছনা কিমান পাৰো যে ভোগ কৰিছে। নিজৰ স্বৰ্গৰ সুখ আৰু সমৃদ্ধিৰ পৰা বঞ্চিত হ'ব লাগে বুলিয়েই একান্ত চিত্তে ঈশ্বৰক উপাসনা কৰা সিদ্ধ স্বৰূপ সাধন সিদ্ধ যোগী বা তপস্বীসকলৰ তপস্যা ভংগৰ প্ৰয়াসেই ইন্দ্ৰই প্ৰতিবাৰে কৰাহে আমি দেখিবলৈ পাওঁ। ইন্দ্ৰস্বৰূপ দেৱতাই দেৱতাক বামন স্বৰূপ ঈশ্বৰে উপাসনা কৰাৰ কথা যদিও সুশীল ব্ৰাহ্মণে তেওঁ পদত ইন্দ্ৰক স্তুতি কৰি কৈছে, কিন্তু বামন স্বৰূপ জগতৰ শ্ৰীহৰিক ইন্দ্ৰ দেৱতাই উপেন্দ্ৰ স্বৰূপ তেওঁ ওপৰত প্ৰতিষ্ঠা কৰি উপাসনা কৰাৰ কথাহে দেখোন শাস্ত্ৰত নিবন্ধিত আছে। ভক্তিপদীপ শাস্ত্ৰই ভকতৰ ভক্তিৰ শুদ্ধতা আৰু পবিত্ৰতা সমস্তজনৰ হৃদয়ত ব্যাপ্ত কৰি জনাব বিচাৰিছে। ভগৱন্ত কৃষ্ণক যদি ভজে, তেতিয়াহ'লে তাৰ কোনো জাতি অজাতি বিচাৰ নহয়। যি ভগৱন্ত কৃষ্ণক একান্ত চিত্তে উপাসনা কৰে তেওঁ নৰোত্তম। সেয়াই হ'ল জাতিগত সংস্কাৰ। যিজনে ভগৱন্ত কৃষ্ণ বিষ্ণুক একান্ত চিত্তে বুজিব পাৰিছে, উপাসনা কৰিব পাৰিছে, সুশীল ব্ৰাহ্মণ কুলত জন্ম হৈ বেদমন্ত্ৰৰ জ্ঞানক আশ্ৰয় কৰিও ভগৱন্তৰ একান্ত এক ঈশ্বৰৰ শৰণ তত্ত্বৰ পৰা বঞ্চিত হৈছে। ভগৱন্ত ঈশ্বৰ কৃষ্ণৰ এক শৰণ তত্ত্বৰ ভক্তিৰ সংস্কাৰ সুশীল স্বৰূপ ব্ৰাহ্মণৰ লগত প্ৰতিভাত হোৱা নাই। সেয়েহে গুৰুজনাই ভক্তিপ্ৰদীপ শাস্ত্ৰৰ সুশীল ব্ৰাহ্মণ আৰু চন্দ্ৰালিনীৰ কথোপকথনযুক্ত তত্ত্বকথাৰ যোগেদি আমাৰ ভিতৰতে লুকাই থকা সুশীলময় ব্ৰাহ্মণ তত্ত্ব, সুখ ভোগ বিলাস বৈভৱ আৰু আনন্দৰ কাৰণে জীৱনত সদায় কৰ্ম কৰিব বিচৰা, জীৱনত কেৱল ভোগ বিলাস আৰু আনন্দ উৎসৱক সংৰক্ষণ কৰিবৰ কাৰণেই এইবিলাকেই জীৱনৰ আচল বস্তু বুলি জীৱনত যি কেৱল স্বৰ্গৰ সুখকেই সদায় কামনা কৰি থাকে, সেইজনো ব্ৰহ্মময় জ্ঞান লগত থাকিও সুশীল ব্ৰাহ্মণৰ দৰেই ভকতিহীন, সেই ভকতিহীন সংস্কাৰহীন জনক গুৰুজনাই যেন শিক্ষা দিছে, জ্ঞান দিছে, ঈশ্বৰ ভক্তিৰ একান্ত শুদ্ধ মহিমা দৰ্শন কৰাইছে যে বৃত্তিত চন্দ্ৰালিনী হ'লেও চন্দ্ৰালিনীৰ যি এক ঈশ্বৰৰ গভীৰ ৰহস্য শৰণ বা আশ্ৰয়, ভগৱন্ত বিষ্ণুৰ বাহিৰে কোনো দেৱক উপাসনা নকৰা আৰু ভগৱন্ত বিষ্ণুতে একান্ত চিত্তে কায় বাক্যৰ মন অৰ্পণ কৰি ভগৱন্ত বিষ্ণুক যিজনে একান্ত চিত্তে ভুজিছে, সেইজন ব্ৰাহ্মণতকৈ ওপৰত।
ভক্তি জ্ঞানহীন ব্ৰাহ্মণ হৈ জন্ম লৈ জীৱন কটোৱাতকৈ একান্ত চিত্তে ঈশ্বৰৰ চৰণত শৰণাপন্ন হৈ চন্দালিনীৰ দৰে নিম্ন বংশত জন্ম হৈও ঈশ্বৰক পাব পৰা যায়, এই ৰহস্য তত্ত্ব ভক্তিপ্ৰদীপ শাস্ত্ৰৰ পদে আমাক জানিবলৈ দিলে। বিষ্ণু আদি কৰি সমস্তে দেৱতা তোমাতে সে অনুৰাগ চৰণে প্ৰণাম কৰিলোঁ দেৱ দিউক স্বৰ্গত ভাগ জ্ঞানী গণে কৰে তাকে সে প্ৰশংসা স্বৰ্গ মহাসুখ জানো অপেশ্বৰা হ'ব সহিতে সম্ভোগ মুখ্যটো অধিক মানো তোমাৰে হে মই ভৈলো নিজ দাস তুমি বিনে নাহি আন তোমাৰ চৰণে নমো ইন্দ্ৰদেৱ স্বৰ্গত দিউক স্থান তুমি বিনে আৰু নাহি সংসাৰত আন কোন শ্ৰেষ্ঠ দেৱ আসন্ত কেশৱ বামন স্বৰূপ তোমাকে সে কৰি সেৱ মেঘৰ অধিপ কাশ্যপ নন্দন ই তিনি লোকৰ নাথ হুয়ুক প্ৰসন্ন কৰুণা সদন নমো নমো নমাই মাথ আনু নানা স্তুতি কৰিয়া ভকতি সুশীল ব্ৰাহ্মণ পাছে কৰি কৃতাঞ্জলি জাহ্নবী তীৰত বৈঠা বান্ধে বহি আছে হৰি ৰাম ৰাম হৰি ৰাম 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 কৃষ্ণ। গংগাৰ পাৰত সুশীল ব্ৰাহ্মণে ইন্দ্ৰদেৱতাক স্তুতি কৰিছে অতি অদ্ভুতভাৱে। তেওঁ স্তুতিটো প্ৰকাশ পাইছে জ্ঞানৰ দৈন্যতা, তেওঁ স্তুতিটো প্ৰকাশ পাইছে কেৱল অজ্ঞতা, তেওঁ স্তুতি আৰু উপাসনাটো প্ৰকাশ পাইছে তেওঁ যে জগতৰ শ্ৰীহৰিৰ বিষয়ে একো নাজানে, এই কথাকেই পদে আমাক জানিবলৈ দিলে। বিষ্ণু আদি কৰি সমস্ত দেৱৰ তোমাতে সেই অনুৰাগ চৰণে প্ৰণাম কৰিলোঁ দেৱ দিউক স্বৰ্গত ভাগ জ্ঞানী গণে কৰে তাকে সে প্ৰশংসা স্বৰ্গ মহাসুখ জানো অপেশ্বৰা হ'ব সহিতে সম্ভোগ মুখ্যটো অধিক মানো। অৰ্থাৎ অপ্সৰা স্বৰূপ মায়াময় বস্তুবিলাকৰ সম্ভোগৰ কাৰণে ইন্দ্ৰস্বৰূপ দেৱতাক উপাসনা কৰা হয়, এই উপাসনাকেই সুশীল ব্ৰাহ্মণে কৰিছে। সুশীল ব্ৰাহ্মণে ইন্দ্ৰ দেৱতাক উপাসনা কৰিছে যে মহা জ্ঞানী গণেও স্বৰ্গৰ সুখ আৰু ভোগকেইহে বোলে প্ৰশংসা কৰে।
আৰু সুশীল ব্ৰাহ্মণে তেওঁ স্তুতি ইন্দ্ৰ দেৱতাক কৈছে যে বিষ্ণু আদি কৰি সমস্ত দেৱতাৰ তোমাতে সেই অনুৰাগ আৰু মই তোমাক চৰণত প্ৰণাম কৰিছোঁ হে দেৱ তুমি মোক স্বৰ্গৰ ভাগ দিয়া সুখৰ ভাগ দিয়া। দেৱতা ইন্দ্ৰৰ দিব পৰা শক্তি আৰু সামৰ্থ্যৰ ভিতৰত কেৱল খন্তেকীয়া ক্ষণস্থায়ী সুখনেই আছে, অত্যান্তিক সুখ অথবা মুখ্য সুখ দেৱতা ইন্দ্ৰই দান কৰিব নোৱাৰে। এই কথা সুশীল ব্ৰাহ্মণে নাজানে। জীৱনৰ সুখ ভোগ বিষয় বাসনা আৰু বন্ধন এইবিলাক ক্ষণস্থায়ী আৰু খন্তেকীয়া বস্তু, এইবিলাকৰ প্ৰৱেশ সদায় মনতেই ৰৈ যায়। ই কোনোদিন মনৰ পৰা দূৰলৈ আৰু যাব নোৱাৰে। মনৰ দূৰত আত্মাৰ লগত পৰমাত্মাৰ সংযোগত যি অত্যান্তিক সুখ আছে, এই অত্যান্তিক সুখ জগতৰ শ্ৰীহৰি কেৱল বৈকুণ্ঠপতিয়েহে দান কৰিব পাৰে। এই তত্ত্বকথা হীন জাতিৰ জন্ম লৈ চন্দালিনীয়ে জানিলে, এই তত্ত্বকথা ব্ৰাহ্মণ কুলত জন্ম লৈ সুশীল ব্ৰাহ্মণে নাজানিলে। এয়াই হ'ল ভক্তিৰ দৈনতা, জ্ঞানৰ দৈনতা আৰু ভক্তিৰ সংস্কাৰৰ কি যে গভীৰ ৰহস্যময় প্ৰকাশ ভগৱন্ত শ্ৰীকৃষ্ণৰ মুখেৰে অৰ্জুনৰ আগত এই সংবাদ বিদিত কৰিছে। জগতৰ শ্ৰীহৰিৰ সখা অৰ্জুনে মনতে ভাবিছিল যে ভগৱন্ত কৃষ্ণক ব্ৰাহ্মণসকলে সদায় বেদমন্ত্ৰৰে উপাসনা কৰে, হীন জাতিৰ জন্ম হোৱা লোৱা অজ্ঞসকলে এইজন ঈশ্বৰৰ ভক্তিৰনো গভীৰ ৰহস্য কি তাক নাজানে। ভগৱান কৃষ্ণই ব্ৰাহ্মণৰ জ্ঞান আৰু ভক্তিৰ দৈনতা দৰ্শন কৰি হীন কুলত জন্ম লোৱা চন্দালিনী স্বৰূপ এক শৰণৰ গৰাকী ঈশ্বৰ কৃষ্ণৰ অৰুণ চৰণত আশ্ৰিত ভক্তিবান সেই নাৰীগৰাকীৰ কথা বিদিত কৰি ভগৱান কৃষ্ণই অৰ্জুনকো বুজালে, অৰ্জুনকো জনালে আৰু আমাৰ সকলোকেই যেন ৰহস্য ভক্তিৰ জ্ঞান দান কৰিছে যে একান্ত শুদ্ধ চিত্তে কেশৱক উপাসনা কৰাৰ বাহিৰে কোনো দেৱ কোনো দেৱী কেতিয়াও একান্ত কৃষ্ণৰ ভকতে উপাসনা নকৰে। কোনোবাই যদি তেনেকুৱা ধৰণৰ বিভীষাই উপাসনা কৰা দেখিছেও তেতিয়াহ'লে বিষ্ণু বিষ্ণু সুমৰণ কৰি কায় বাক্য মনেৰে নিজৰ আত্ম শুদ্ধ কৰি মনৰ শুদ্ধতাৰে ভগৱন্ত কৃষ্ণৰ অৰুণ চৰণত বিলীন হ'ব খোজে। সেয়েহে ভক্তিপ্ৰদীপ শাস্ত্ৰৰ পদে অপেশ্বৰা শৱৰ সহিতে সম্ভোগ ভিক্ষা কৰা সুশীল স্বৰূপ ব্ৰাহ্মণৰ ভক্তিৰ জ্ঞানহীন দুৰৱস্থা আৰু হীন জাতিৰ জন্ম লৈ চন্দালিনীৰ এক ঈশ্বৰৰ অৰুণ চৰণত যি সুদৃঢ় শৰণ বা আশ্ৰয়, এই তত্ত্বকথা ভক্তিপ্ৰদীপ শাস্ত্ৰৰ যোগেদি আমাৰ মাজত বিদিত কৰালে। ভগৱন্ত কৃষ্ণৰ অৰুণ চৰণৰ আশীৰ্বাদ ভগৱান কৃষ্ণৰ কৃপা নহ'লে কেতিয়াও লাভ কৰিব নোৱাৰে। নাৰদ স্বৰূপ দেৱঋষিও চান্দালিনী স্বৰূপ এক ঈশ্বৰ শৰণ তত্ত্বৰ অধিকাৰীগৰাকী সাতবাৰ প্ৰদক্ষিণ কৰি প্ৰণাম কৰিলে। ভগৱন্ত কৃষ্ণক একান্ত চিত্তে ভক্তি কৰি অত্যান্তিক সুখৰ সান্নিধ্য লাভ কৰা ভকত যেন ভগৱানৰ অতি পবিত্ৰ। ভগৱান কৃষ্ণৰ পবিত্ৰতা একান্ত চিত্তে তেওঁক ভক্তি কৰা ভকতৰ লগত যেন চান্দালিনী স্বৰূপ বৃত্তিত জন্মগ্ৰহণ কৰা এই জীৱটিও ভগৱন্তৰ ভক্তিৰ সংস্কাৰৰ যোগেদি উদ্ধাৰ হোৱাৰ উপায় লাভ কৰিলে। ব্ৰাহ্মণ কুলত জন্ম হৈও সুশীল ব্ৰাহ্মণে ভক্তিৰ জ্ঞান আৰু সংস্কাৰ লাভ কৰিব নোৱাৰি ইন্দ্ৰ দেৱতাক উপাসনা কৰি জ্ঞান বুদ্ধি আৰু ভক্তিৰ যি বিভীচাৰ সেই বিভীচাৰকেই আমাৰ মাজত দৰ্শন কৰালে। সেই কৃপালু পাপ বান্ধৱ আই সমস্ত ভক্তিপ্ৰদীপ শাস্ত্ৰৰ দীপাদাস আইগৰাকীয়ে আগবঢ়োৱা পাঠ আৰু পৰ্যালোচনা আমি এইদৰে ক্ৰমশ পাঠৰ লগত সংগতি ৰাখি আমি পৰ্যালোচনা আগবঢ়াই যাবলৈ যত্ন কৰিম। গীতাই প্ৰতিষ্ঠা কৰা এক শৰণ তত্ত্বক গুৰুজনাই ভক্তিপ্ৰদীপ শাস্ত্ৰত হীন কুলত জন্ম লৈ চন্দালিনীয়ে ৰক্ষা কৰাৰ দৰে আমাকো মনুষ্য ৰূপেৰে নৰতনু লাভ কৰি আমি যাতে অন্য দেৱ দেৱীক উপাসনা নকৰি
একান্ত চিত্তে কেশৱৰ চৰণতে আশ্ৰয় লৈ ভকতৰ সংগত ভগৱন্তৰ নিৰ্গুণ নাম বস্তু শ্ৰৱণ কীৰ্তনৰ যোগেদি আমি যাতে ভগৱন্তৰ এক ঈশ্বৰৰ ৰহস্য ভক্তিক যাতে আমি হৃদয়ত অনুভৱ কৰিব পাৰোঁ, এই শাস্ত্ৰই আমাক তেনে এক শুদ্ধ সংস্কাৰী ভক্তিৰ তত্ত্বকেই দান কৰিব বিচাৰিছে। আমাৰো পৰ্যালোচনাত সেই কৃপাল বাবাই সমস্ত ত্ৰুটি বিচ্যুতি হৈ যাব পাৰে, সমস্ত ভুল ত্ৰুটিৰ বাবে আমি আপোনাসৱৰ চৰণত পুনৰ সেৱা ধৰি আজিৰ ভক্তিপ্ৰদীপ শাস্ত্ৰৰ পৰ্যালোচনাৰ ইমানতে সামৰণি সেৱা ধৰিছোঁ। হৰি অ ৰাম, জয় গুৰু শংকৰ, মাধৱ কৃষ্ণ।